সারে মোক অকলে কেবিন মাতে মোর হাতখন ধরব খোঁজে ৰাতি ৰাতি অশ্লীল মেসেজ দিয়ে এজন দিওয়ানা সারর প্ৰেমিক মানুষ তলতীয় কর্মচারীর প্রতি মাত্রাধিক দুর্বলতা সারক কার্যালয়ের কামতক যুবতী কর্মচারী অনবরতে সারক কাষত তেওঁৰ বাবে বেশি গুরুত্বপূর্ণ এইজন ছাৰৰ প্ৰেম ভৰা মেছেজৰ উত্তৰ দি দি ভাগৰি পৰিছে যুৱতী কৰ্মচাৰী অৱশেষত ছাৰৰ মেছেজৰ আতিশয্যত উপায় নাপায় ছাৰৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিবলৈ বাধ্য হল যুৱতী কৰ্মচাৰী মাতে তুমচ দুনীয়া জিৎ চেক্ট এনে গৰম ডাইলগেৰে ভৰা ছাৰৰ মেছেজনেই সেইজন প্ৰেমিক ছাৰ এওঁ ধেমাজি লখিমী বেংক নামৰ বিত্তীয় প্ৰতিষ্ঠানটোৰ এম ডি দীপেন চুতীয়া যুৱতী কৰ্মচাৰী দেখিলে ৰবই নোৱাৰে এইজন ছাৰ যুৱতী কৰ্মচাৰীক অশ্লীল ইংগিত দি মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ ছাৰৰ বিৰুদ্ধে ছাৰৰ এই লীলাত অতিষ্ঠ হৈ মুখ খুলিবলৈ বাধ্য হল এইগৰাকী ভুক্তভোগী শুনক কি লীলা ছাৰৰ মোৰ লগত চলিছে মানসিক নিৰ বাৰটামান বজাত তেখেতৰ অশ্লীল মেছেজ আহে হাতখন চুব বিচাৰে নানান ধৰণৰ অশ্লীল মেছেজ ইংগিত এইবোৰ মই সহ্য কৰি আহিছো ইমান দিনে ইমান বাৰ সতৰ্ক কৰা হৈছে তেখেতক আগতেও মই বহুতবাৰ ৱৰ্ণ কৰিছো এবাৰ দুবাৰ নহয় চাৰি পাঁচবাৰ মই তেখেতক ৱাৰ্ণ কৰিছোঁ কিন্তু এদিন দুদিন ধৰ্য ধৰে ভালকৈ থাকে আৰু বহুত চাইৰী লিখে উপায়হীন হৈ ধেমাজি আৰক্ষীৰ ওচৰ চাপিলভোগী গতিকে ইমানখিনি হৈ যোৱাৰ পিছত আৰু মই সহ্য কৰিব নোৱাৰো সেইটো কাৰণে শেষ পৰ্যায়ত মই আইনৰ কাষ চাপিবলৈ আহিছো কিন্তু যুৱতীগৰাকীৰ এজাহাৰক গুৰুত্ব নিদিয়াৰ অভিযোগ আৰক্ষীৰ প্ৰশ্ন হয় পঞ্চাচৌৰ্ধৰ এইজন দীপেন চুতীয়াৰ অশ্লীল ইংগিতত অতিষ্ঠ হৈ পৰা যুৱতীগৰাকীয়ে ন্যায় পাবনে ধেমাজিৰ পৰা শোভ চুতীয়াৰ সহযোগত Newsdex report day to day.